জনপ্ৰিয় অভিনেতা জয়ন্ত দাসৰ দেহাৱসান। ব্যতিক্ৰমী তথা স্বকীয় অভিনয়শৈলীৰে অজস্ৰজনক মুগ্ধ কৰা জয়ন্ত দাসে মাত্ৰ 62 বছৰ বয়সতে শেষ নিশ্বাস ত্যাগ কৰিলে। জীৱনৰ অধিক চোৱা সময় বিভিন্ন অভিনয়েৰে দৰ্শকৰ মনত হাঁহিৰ খোৰাক যোগোৱা অজস্ৰ গুণমুগ্ধ কুন্দুৱাই কেতিয়াও ঘূৰি নহাৰ পথেৰে যাত্ৰা কৰিলে। শনিবাৰে নিশা 8:40 গুৱাহাটীৰ এপ'ল' হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰিলে জয়ন্ত দাসে। মৃত্যুৰ পিছতে শিল্পীগৰাকীৰ নশ্বৰ দেহ পোনে পোনে লৈ যোৱা হয় উজান বজাৰৰ নিজা বাসগৃহলৈ। তাৰ পাছতে ৰবীন্দ্ৰ ভৱন আৰু উজান বজাৰৰ এটা প্ৰতিষ্ঠানত শিল্পীগৰাকীৰ নশ্বৰ দেহত জনোৱা হয় শ্ৰদ্ধাঞ্জলি। শনিবাৰে নিশাই নৱগ্ৰহ শ্মশানত সম্পন্ন কৰা হয় শেষকৃত্য। নৱগ্ৰহ শ্মশানতে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ বিষয় বুবিয়াৰ উপস্থিতিত শিল্পীগৰাকীৰ নশ্বৰ দেহত জনোৱা হয় শ্ৰদ্ধাঞ্জলি। শিল্পীগৰাকীৰ শ্ৰদ্ধাঞ্জলি তথা শেষকৃত্যত উপস্থিত থাকে ৰাজ্যৰ ভালে সংখ্যক কলা কুশলী, শিল্পী তথা বিশিষ্ট ব্যক্তি। ভাষা নাই আচলতে ক'বলৈ, একদম আনএক্সপেক্টেড। ৰাজুদা এনেকৈ গুচি যাব, আচলতে মই নিউজটো পাওঁতেও ইয়াৰ আগতে যেতিয়া অসুস্থ বুলি দিল্লীলৈ নিয়াটো মই গম পোৱা নাছিলোঁ, কিন্তু গুৱাহাটীত যেতিয়া আমি ইয়াতে আমাৰ ভাওনা আছিলে কালি আখৰা হৈ থাকোঁতে শুনিলোঁ, তেতিয়াই মোৰ কাৰণে এটা শ্বক আছিলে, ৰাজুদাৰ কি হৈছে। মানে বহুত দুখ লাগিছে, মানে ৰাজুদাই এনেকৈ আমাৰ ইমান কম দিনৰ ভিতৰত আমাৰ পৰা এনেকৈ হেৰাই যাব বুলি ভবা নাছিলোঁ। দুখ লাগিছে, মোৰ জীৱনৰ প্ৰথম ছবি যিখন ৰিলিজ হৈছিলে মহাৰথী, একেলৈ কাম কৰিছিলোঁ, আজি চিনাকি নহয় মোৰ ৰাজুদাৰ। বহুত বেয়া লাগিছে, মানে বহুত সোনকালে মানুহজন হেৰি হ'ল, গুচি গ'ল আমাৰ মাজৰ পৰা। অভিনয়ৰ ক্ষেত্ৰত মোৰ গডফাদাৰ, যোনে অসমীয়া ছবি জগতত মই যেতিয়া ছবি কৰিছিলোঁ কোনো সাহ কৰা নাছিলে মোক হিৰ বনাব, এইজন মানুহে মোক ভূমিপুত্ৰ বনাই পেলাই মোক হিৰ বনাইছিল। খুব ভাল মানুহ, স্পষ্টবাদী, আৰু এটা ডাঙৰ ক্ষতি হ'ল আমাৰ। যোৱা 9 ডিচেম্বৰত এপ'ল' হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল অসুস্থ জয়ন্ত দাসক, আৰু সেইখন হস্পিটেলতে চিকিৎসাধীন অৱস্থাত শেষ নিশ্বাস ত্যাগ কৰিলে অভিনেতাগৰাকীয়ে। জয়ন্ত দাসৰ সুদীৰ্ঘ অভিনয় যাত্ৰাৰ নতুন পুৰণি অলেখ সহ অভিনেতা পৰিচালক কলা কুশলীৰ মৰমৰ ৰাজু বা ৰাজুতাক হেৰুৱাই আজি শোকস্তব্ধ। শোকস্তব্ধ অলেখ গুণমুগ্ধ বন্ধু বান্ধৱ প্ৰতিগৰাকী অসমীয়া। 1984 চনতে পুলক গগৈৰ পৰিচালিত সেন্দুৰ ছবিৰে ৰূপালী পৰ্দাত আত্মপ্ৰকাশ কৰা জয়ন্ত দাসে অভিনয় কৰিছে প্ৰায় অৰ্ধশত চিনেমা ধাৰাবাহিকত, অভিনয় কৰিছে অলেখ নাটক, ব্যংগ নাটকত, দূৰদৰ্শন ভিডিঅ' ছবি, মঞ্চ নাটক, অনাতাঁৰ নাটক, সকলোতে জয়ন্ত দাসৰ আছিল অবাধ বিচৰণ। জয়ন্ত দাসে অভিনয় কৰা চলচ্চিত্ৰ, ধাৰাবাহিক বা নাটকৰ তালিকা বহু দীঘলীয়া। পৰিচালক হিচাপেও চলচ্চিত্ৰ বা নাটকত আত্মপ্ৰকাশ কৰিছিল জয়ন্ত দাসে। এইগৰাকী অভিনেতা পৰিচালকক হয়তো চিনি নোপোৱা সমগ্ৰ অসমতে কোনো এজন লোক নোলাব। কম সময়তে কেইবাটাও চামৰ শিল্পীৰ সৈতে অভিনয় কৰিছে জয়ন্ত দাসে। সদায় নতুন শিল্পীক উৎসাহ দিয়া এইগৰাকী শিল্পীয়ে যেন সৃষ্টি কৰিছিল অভিনয়ৰ এটা নতুন ধাৰা, স্বকীয় ধাৰা। সাংস্কৃতিক সঞ্চালকালয়ৰ চৰকাৰী চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰা জয়ন্ত দাসে অৱসৰৰ পাছতো অভিনয় কৰি গৈছিল। শিল্পী জয়ন্ত দাস আছিল প্ৰবীণ ক্ৰীড়া সাংবাদিক, ক্ৰীড়া সাংগঠক তথা প্ৰাক্তন ৰঞ্জী খেলুৱৈ পুলিন দাসৰ পুত্ৰ। কেৱল অভিনয় নহয়, প্ৰয়াত শিল্পী জয়ন্ত দাস আছিল এগৰাকী সফল ক্ৰিকেটাৰ। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰিকেটাৰ তথা উইকেট কিপাৰ বেটছমেন জয়ন্ত দাসে বিজয় মাৰ্চন আৰু ভিনু মানকাৰ ট্ৰফিত চেঞ্চুৰিও কৰিছিল। সদায় লগ পায়েই থাকোঁ, সদায় এখন চিনেমা দীপজ্যোতি বুলি, সেইখনত সি ইনভল্ভ হৈ আছিলে, মানে প্ৰডিউচাৰৰ লগত, মোৰ লগত কলিকতাতো গৈছে, একেলগে 7 দিনমান আছিলোঁ, আৰু সদায় পায়ে থাকোঁ ৰাজু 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 আই আৰু সদায়। আৰু মোৰ মিছেজ এক্সপায়াৰ হওঁতেও সি ৰাতি গৈছে বেচাৰা। কিনো ক'ম, এতিয়া মৰ্মাহত হৈছোঁ আৰু, ক'বলৈ ভাষা নাই এতিয়া, ক'বলৈ এতিয়া মানে একো ক'ব নোৱাৰোঁ আৰু, মানে তেনেকুৱা হৈছোঁ, মৰ্মাহত হৈছোঁ। মৃত্যু চিৰন্তন, কিন্তু ৰাজুদাবিহীন অসমৰ অভিনয় জগতখনক যেন এতিয়াও বিশ্বাস কৰিব পৰা নাই বহুজনে।
ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।